কোনোবা প্ৰমোদ বড়ো কোনোবা ইউ চি প্ৰমো ক'লে নহ'ব, এইটো নাম নাই দিয়া। আমি পাৰ্চনেলি এছ চি এম ছাৰৰ লগত আলোচনা বিলোচনা কৰি পেলাই কামটো কৰি আছোঁ। কথা মাত্ৰ দুদিন আগৰ আগ্ৰামা মহিলাৰীয়ে কৈছিল, আমাৰ বি পি এফ দলৰ স্থিতিটো এনেকুৱা, আমি কাৰো লগত নাই এতিয়া, আৰু আমি ইউ পি পি এফৰ লগতো নাই, কংগ্ৰেছৰ লগতো নাই, বিজেপিৰ লগতো নাই। আৰু তাৰ দুদিন পিছতে হাগ্ৰামা মহিলাৰীয়ে ক'লে, ৰাজনৈতিকভাৱে নহ'লেও আমি মনৰ কাষৰ মানুহ মুখ্যমন্ত্ৰীৰ, মুখ্যমন্ত্ৰীৰ লগত আলোচনা বিলোচনা কৰিয়েই আগবাঢ়িছোঁ ৰাজনৈতিক ক্ষেত্ৰত। আমি আজিৰ দিনত পলিটিকেলি নহ'লেও আমি পাৰ্চনেলি এছ চি এম ছাৰৰ লগত আলোচনা বিলোচনা কৰি পেলাই কামটো কৰি আছোঁ, এছ চি এম ছাৰৰ পৰামৰ্শমতে আমি কাম কৰি আছোঁ। ৰাজ্যসভাৰ নিৰ্বাচনক লৈ ৰাজ্যত ৰাজনৈতিক কুচকাবাজৰ মাজতে এনেদৰেই নিজকে চৰ্চিত চৰিত্ৰ কৰি ৰাখিছে বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। ইতিমধ্যে বি পি এফৰ তিনি বিধায়কে বিৰোধীৰ ভূমিকা পালন কৰাৰ পৰিৱৰ্তে ৰাজ্য চৰকাৰলৈ সমৰ্থন আগবঢ়াই যাব বুলি ঘোষণা কৰিছিল বি পি এফ প্ৰধানগৰাকীয়ে। অৱশ্যে হাগ্ৰামাই এই কথাও দোহাৰিছিল যে বি পি এফৰ এয়া বিজেপিৰ লগত নহয়, বৰং চৰকাৰৰ লগতহে এডজাষ্টমেণ্ট। কি কথা কৰিম, আমি বিজেপিত গৈছে নাই, যোৱা নাই, এইটো চৰকাৰটো বেলেগ। আপুনি এইটো মই কৈছোঁ না, চি এম ছাৰক লগত আপোনালোকে এডজাষ্ট কৰি পেলাই কাম কৰক, বিজেপিৰ লগত নহয়, চৰকাৰ। কিন্তু ৰাজ্যসভা নিৰ্বাচনত বি পি এফৰ স্থিতি কেনেকুৱা হ'ব, এই সন্দৰ্ভত স্থিতি দোহাৰিলে হাগ্ৰামাই। চি এম ছাৰৰ লগতো আমাৰ ভাল, ব্যক্তিগতভাৱে ভাল, গতিকে এইটো বিষয় লৈ এতিয়া আমি আলোচনা কৰা নাই, গতিকে সময় আহক তেতিয়া আলোচনা হ'ব। আনহাতে ৰাজ্যসভালৈ বড়ো জনগোষ্ঠীয় এজন প্ৰতিনিধিক প্ৰেৰণ কৰিব লাগে বুলি চৰকাৰখনৰ অংশীদাৰ ইউ পি পি এল দলে দিয়া প্ৰস্তাৱ সন্দৰ্ভত হাগ্ৰামাৰ প্ৰতিক্ৰিয়া, কোনোবা ইউ পি পি এল ক'লে নহয়, আমি যদি বড়ো মানুহ এজন পঠাব লাগে, আমি চি এম ছাৰৰ লগত আমি আলোচনা কৰি সেইটো ঠিক কৰিম। স্মৰ্তব্য যে 2003 চনত বি টি চি চুক্তি স্বাক্ষৰিত হোৱাৰ পিছত বি টি চি গঠন, আৰু সেই বি টি চিৰ শাসন ক্ষমতা দখল কৰিছিল হাগ্ৰামাৰ দল বি পি এফে। 17 বছৰ বি টি চিৰ ক্ষমতা দখলত ৰাখিছিল বি পি এফে। অহা 10 ফেব্ৰুৱাৰীৰ দিনা 19 বছৰ সম্পূৰ্ণ হ'ব বি টি চি চুক্তিৰ। সেই দিনটো ৰাজ্যত নিজাববীয়াকৈ উদযাপন কৰাৰ বাবে সাজু হৈছে হাগ্ৰামা মহিলাৰীৰ দল বি পি এফ। 10 ফেব্ৰুৱাৰীটো হ'ল আমাৰ বি টি চি এফৰ দিন, সেইটো আমি দলীয়ভাৱে আমি অবজাৰ্ভ কৰিব। আমাৰ 10টা জিলা আছে, 10টা ডিষ্ট্ৰিক্ট কমিটি আছে, 10টা জিলাতে আমি কৰিম। কোকৰাঝাৰৰ পৰা কৃষ্ণ বৰ্মনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।